নমস্কাৰ বন্ধুসকল, মোৰ নাম গোপাল কুমাৰ। আপোনালোকে চাই আছে এতিয়া বৰ্তমান টেক হেল্প অসম ইউটিউব চেনেল। বন্ধুসকল, আজিৰ এই ভিডিঅ'টি মই আপোনালোকক জনাম যে আপোনালোকে যিটো নেকি স্মাৰ্টফোন ব্যৱহাৰ কৰি আছে নতুবা যিটো নেকি মোবাইল আপোনালোকে ব্যৱহাৰ কৰি আছে, সেই মোবাইলটো আপোনালোকৰ অৰিজিনেল নে ডুপ্লিকেট, তাকে জানিবলৈ হ'লে আপোনালোকে এই ভিডিঅ'টি সৰ্বপ্ৰথমৰ পৰা শেষলৈকে অকণমানো স্কিপ নকৰাকৈ আপোনালোকে চাব লাগিব। বন্ধুসকল, তেনেহ'লে বোধক আজি এই ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, আজিকালি কি হৈছে, স্মাৰ্টফোনৰ সংখ্যা দিনক দিনে বাঢ়ি গৈছে আৰু সকলো মানুহৰ ওচৰতে আজিকালি স্মাৰ্টফোন হৈ গৈছে। মানে নাই বুলি ক'লে এইটো বেয়া হ'ব, মানে সকলো প্ৰায় বেছিভাগ মানুহৰ হাততে আজি আমাৰ অসমতো যদি চোৱা যায় তেনেহ'লে প্ৰায় 100% ভিতৰত 70-80% মানুহে কি হৈছে স্মাৰ্টফোন ব্যৱহাৰ কৰে। কিন্তু সেই স্মাৰ্টফোনটো বহুতো লোকে কি কৰে, বহুতো লোকে যিকোনো ধৰণৰ ডিলাৰৰ পৰা গৈ পিনে কিনে আৰু কিছুমানে কি কৰে অনলাইন কিনে। কিন্তু বেছিভাগ মানুহে কি হৈছে অনলাইনৰ মোবাইল কিনিবলৈ কাৰণে ভয় কৰে। মানে কি কাৰণে, চাওক, সেই যিটো নেকি তেওঁলোকে মোবাইলটো অৰ্ডাৰ কৰিব, সেই মোবাইলটো তেওঁলোকে নেদেখাকৈ অৰ্ডাৰ কৰিব, কাৰণ সেই মোবাইলটো অৰিজিনেল নে ডুপ্লিকেট হয় কোনো ক'ব নোৱাৰে, ঠিক আছে। কিন্তু আপোনালোকে যিকোনো ধৰণে এখন ষ্ট'ৰ মানে ডিলাৰত গৈ পিনে যদিহে আপোনালোকে মোবাইল কিনে, কিন্তু তাতো যে আপোনালোকক ডুপ্লিকেট নকৰিব, মানে আপোনালোকক ঠগ নকৰিব, ঠগবাজ নকৰিব, তেনেকুৱা কিবা কথা আছে নেকি? চাওক, আজিকালি দুনিয়াখনে হৈছে ঠগবাজৰ দেশ, ঠিক আছে। এই ঠগবাজৰ দিনত কিছু সকলো মানুহকে বহুত বেয়াকৈ ঠগা হৈছে আৰু কিছুমানক কিছু বহুত বেয়াকৈ, মানে কি বুলি ক'ম আৰু মই, কিবাকিবি মানে বহুত বেয়াকৈ তললৈ ডুবাই দিছে, মানে পানীত ডুবোৱা নিচিনাকৈ, ঠিক আছে। চ' এনেকুৱা ক্ষেত্ৰত আপুনি যিটো নেকি মোবাইল, আপোনাৰ মোবাইলটো বহুত দাম দি ল'ব, আপুনি 10,000, 15,000, 20,000, 25,000 যিমানে তাৰমানে কি আপুনি স্মাৰ্টফোন নলওক কিয়, সেই স্মাৰ্টফোনটো আপোনাৰ অৰিজিনেল নে ডুপ্লিকেট, আপুনি এটা মাত্ৰ মেছেজ পঠাই পিনে আপোনাৰ মোবাইলৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকে চাব পাৰে। আপোনালোকক মই মোৰ স্ক্ৰীণত দেখাই দিম, ঠিক আছে। আপোনালোকক মই সম্পূৰ্ণ কৰি পিনে দেখাই দিম, লাইভ দেখাই দিম কেনেধৰণে আমি মেছেজ পঠাই পিনে আমি আমাৰ মোবাইলটোৰ সম্পূৰ্ণ ডিটেইলছ জানিব পাৰিম, ঠিক আছে। এতিয়া যিটো নেকি সেই সম্পূৰ্ণ ডিটেইলছৰ নাম্বাৰ হয়, যিটো নেকি নাম্বাৰলৈ আমি মেছেজটো পঠাম, সেই নাম্বাৰটো কোনো ধৰণৰ প্ৰাইভেট বা কিবা নহয়, আমাৰ ভাৰতবৰ্ষৰ যিটো নেকি টেলিকমিউনিকেশ্যনৰ ডিপাৰ্টমেণ্ট হয়, সেই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এই নাম্বাৰটো উলিয়াই দিছে আমাৰ মোবাইল গ্ৰাহকসকলৰ কাৰণে, সুবিধা হ'বৰ কাৰণে। কিয়নো যিসকলে নেকি আমি মোবাইল ব্যৱহাৰ কৰিছোঁ, যাতে সেই মোবাইলবিলাক যাতে অৰিজিনেল হয়, তাক যাতে যিজনে নেকি ব্যৱহাৰ কৰিছে তেওঁ গম পায়, তাৰ বাবে এই নাম্বাৰটো তেওঁলোকে উলিয়াই দিছে। ইয়াত এতিয়া চাবলৈ গ'লে মানে, এতিয়া আপোনালোকে মোৰ স্ক্ৰীণত ধ্যান দিব, ঠিক আছে। ইয়াত সৰ্বপ্ৰথমে কি কৰিলে, আপোনালোকৰ যিটো নেকি মোবাইলৰ মেছেজ হ'ব, মেছেঞ্জাৰ হ'ব, সেই মেছেজত গৈ পেলাই সৰ্বপ্ৰথমে অ'কে কৰিলোঁ। অ'কে কৰাৰ পিছত কি কৰিলে, আপোনালোকে যিটো নেকি নাম্বাৰ হ'ব পঠাব, সেই নাম্বাৰটো হৈছে 144-22, যিটো নেকি মই ওপৰত লিখি দিছোঁ, ঠিক আছে। তাৰপিছত আপোনালোকে যিটো নেকি টাইপ অফ মেছেজ, মেছেজটো টাইপ কৰিব লাগিব, ঠিক আছে। আপোনালোকে কি কৰিব, ইয়াত কেপছ লক অন কৰিব লাগিব, মানে ঠিক আছে, আপুনি যিটো নেকি বৰফলা আখৰ, সেই কেপিটেল লেটাৰ, সেই কেপিটেল লেটাৰ আপোনালোকে লিখিব লাগিব KYM, ঠিক আছে। এইটো মই লিখি দিছোঁ, চাওক, KYM। এতিয়া ইয়াৰ পিছত কি কৰিব লাগে, ইয়াৰ পিছত আপোনালোকে এটা স্পেচ দিব লাগিব। এটা স্পেচ দিয়াৰ পিছত কি কৰিব, আপোনালোকে আপোনালোকৰ যিটো নেকি মোবাইল হ'ব, মোবাইলটোত যিটো নেকি আপোনালোকৰ EMI নাম্বাৰ থাকিব, সেই EMI নাম্বাৰটো ইয়াত আপুনি সম্পূৰ্ণ লিখি দিব লাগিব, ঠিক আছে। আপুনি EMI নাম্বাৰটো সম্পূৰ্ণ ইয়াত যেনেধৰণে নেকি এতিয়া মই লিখি আছোঁ, ইয়াত আপোনালোকে সম্পূৰ্ণ তেনেধৰণে লিখি দিব লাগিব। ইয়াত লিখাৰ পিছত কি কৰিব লাগিব, যিটো নেকি 144-22 নাম্বাৰ হয়, সেই নাম্বাৰটোলৈ আমি চেণ্ড কৰি দিব লাগিব। ইয়াত মই চাওক চেণ্ড কৰি দিছোঁ, এতিয়া বৰ্তমান ইয়াত চেণ্ড কৰাৰ পিছত চাওক তেওঁলোকৰ ফালৰ পৰা এটা মেছেজ আহিব, আৰু চাওক এইটো মেছেজটো বৰ্তমান এতিয়া আহি গৈছে মোৰ, আৰু এই মেছেজটোত আপোনালোকে কি হৈছে ইয়াত চাব পাৰে। চাওক, ইয়াত সম্পূৰ্ণ মোৰ মোবাইলটোৰ যি নেকি EMI নাম্বাৰ হয়, EMI নাম্বাৰটো ইয়াত আপোনালোকে দেখা পাইছে। এতিয়া মোবাইলটো কি মডেল হয়, এইটো মোবাইলটোৰ মানে ক'ত বনোৱা হৈছিলে, মোবাইলটোৰ কোম্পেনী, সঠিক কোম্পেনী যি নেকি মোবাইল হয়, মই মোবাইলটো হয় নহয় তাৰ সম্পূৰ্ণ ডিটেইলছ ইয়াত আহি যায়। এইটো আমাৰ সুবিধাৰ কাৰণে গভৰ্ণমেণ্টে বনাই দিছে। বন্ধুসকল, আজিৰ ভিডিঅ'ত এতিয়া মানে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ কেতিয়াও নাপাহৰিব, আৰু লগতে মোৰ চেনেলটো যদি আপোনালোকে আজিৰ পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰপিছত যিটো নেকি কাষত থকা বেল আইকন আপোনালোকে দেখা পাব, সেই বেল আইকনটো টিপি দিব, যাতে আহিবলগীয়া মোৰ সকলো ভিডিঅ' নটিফিকেশ্যন সৰ্বপ্ৰথমে আপোনাৰ মোবাইললৈ আহি যায়। এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকে থাকিল মোৰ বহুত বহুত ধন্যবাদ। লগ পাম আকৌ এটি নতুন তিনিটা ভিডিঅ' য'ত নেকি আপোনালোকে বহুতো নজনা কথা জানিব পাৰে। তেনেহ'লে আজি নাহক, বাই, জয় আই অসম।